প্ৰেম বহুত ভাল লাগিছিল এইটো শুনি লাগিছিল কোনোবাটো হ'ব লাগে জীৱনত এনেকুৱা যাক মই সব কথা ক'ব পাৰোঁ কোনোবাটো হ'ব লাগে জীৱনত যাৰ লগত মই সব সুখ দুখ পাৰ কৰিব পাৰোঁ কোনোবাটো হ'ব লাগে যাৰ লগত হাতত হাত ধৰি সুখেৰে গোটেই জীৱন পাৰ কৰিব পাৰোঁ আৰু তাৰেই লগত থাকি জীৱন গুচি গ'লেও একো কথা নাই যাৰ কাৰণে ৰখি আছিলোঁ ইমান দিন ধৰি তাক পায়ে গ'লোঁ তাক পাবৰ কাৰণে ইমান পাগল হৈ গৈছিলোঁ যে মই গমেই নাপালোঁ সি সেনেকুৱা হয় নে নহয় যেনেকুৱা মই বিচাৰি আছিলোঁ ভালতো বহুত লাগিছিলে তাৰ লগত কথা পাতি তাৰ লগত ফুৰি তাৰ লগত টাইম পাছ কৰি আৰু লাহে লাহে সব শেষ হ'ব ধৰিলে য'ত ইজনে আনজনৰ সুখ চাইছিলোঁ এতিয়া অকল নিজৰ নিজৰ কথা ভাবে কিয় কাৰণ এতিয়া বহুত দিন হৈ গ'ল সি গম পাব ধৰিলে ইটো এনেকুৱা নহয় মই যেনেকুৱা বিচাৰি আছিলোঁ যাৰ লগত মই সপোন চাব বিচাৰিছিলোঁ আৰু লাহে লাহে কাজিয়া আৰম্ভ হৈ গ'ল আৰু দূৰত যাব ধৰিলে আৰু তাৰ যেতিয়া তোমাৰ দৰকাৰ নোহোৱা হ'ল তেতিয়া একেবাৰতে তোমাৰ সব সপোন ভাঙি দিলে আৰু বহুত সহজে কৈ দিলে বছ হৈ গ'ল এতিয়া আৰু ব্ৰেকআপ বহুত হৈ গ'ল প্ৰেমৰ কথা এতিয়া মোৰ কথা শুনা সাহস গোটোৱা আৰু তাক কোৱা অ' ব্ৰেকআপ কোৱা মানুহজন তুমি কি জানিবা প্ৰেমৰ কথা তুমি যাব বিচাৰিছা নহয় যোৱা নৰখাওঁ তোমাক মই কাৰণ মোৰ প্ৰেম ইমান তল পৰা নহয় যাক মই ভিক্ষা খুজিম আৰু শুনা তুমি কৈছিলা মোক ভাল পাওঁ বুলি আৰে তুমি কি জানিবা প্ৰেমৰ অৰ্থ কি প্ৰেম মোৰ লগত নহয় প্ৰেমৰ আমাৰ লগত হয় প্ৰেম অকল সুখত নহয় দুখতো হয় এইটো সঁচা কথা ইয়াত কোনোবা পায় আৰু কোনোবা হেৰায় যোনে অকল নিজৰ কথা চিন্তা কৰে সি কি জানিব প্ৰেমৰ অৰ্থ তোমাৰ দুখত নহয় তোমাৰ সুখত থাকে সি কি জানিব প্ৰেমৰ অৰ্থ তোমাৰ ওচৰত পইচা নাই কিন্তু দামী গিফ্টৰ কাৰণে ৰখি থাকে সি কি জানে প্ৰেমৰ অৰ্থ যোনে তোমাৰ কাৰণে নহয় তাৰ প্ৰয়োজনীয় বস্তুৰ কাৰণে ৰখি থাকে সি কি জানে প্ৰেমৰ কথা প্ৰেম এটা বোজ নহয় প্ৰেম এটা সাহাৰা হয় যোনে প্ৰেমৰ অৰ্থই বুজি নাপায় তাৰ কাৰণে তুমি তোমাৰ গোটেই জীৱন তোমাৰ কাম তোমাৰ সপোন বৰবাদ কৰি দিছা এবাৰ ভাবা আৰু ভাবি চোৱা তুমি যাৰ কাৰণে কান্দি আছা সেইটো সি নহয়েই যিটো তুমি বিচাৰি আছিলা এইটো সি নহয় এইটো বেলেগ কোনোবা হয় তুমি নাকান্দি পাৰিলে ফূৰ্তি কৰা তুমি এতিয়া সেইটো পাবা যিটো তুমি বিচাৰি আছা বছ হৈ গ'ল আৰু নাকান্দিবা এতিয়া উঠা আৰু থিয় হোৱা জীৱনত আগবাঢ়ি যোৱা তাক ধন্যবাদ কোৱা যোনে তোমাক এৰি থৈ গ'ল সি তাৰ জীৱনৰ এটা হীৰা হেৰাই দিলে যোনে তাৰ জীৱনক সুন্দৰ কৰি দিলে তোমাৰ জীৱনটো এটা সুন্দৰ ফুলৰ বাগিচা হ'ল আৰু সি তাৰ এপাহ ফুল আছিলে এতিয়া এপাহ ফুলৰ কাৰণে গোটেই বাগিচাখনটো বেয়া নকৰা ঠিক সেইদৰে তোমাৰ জীৱনটো বৰবাদ নকৰি আগুৱাই